নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, মাইক্ৰ' ফাইনেন্স কিস্তিৰ ৰেহাই দিয়াৰ ভাল খবৰ ওলাইছে। বন্ধুসকল, ক্ষুদ্ৰ ঋণ ৰেহাই দিয়াৰ পৰ্যালোচনা আৰম্ভ চৰকাৰৰ। বন্ধুসকল, ক্ষুদ্ৰ ঋণ ৰেহাই দিয়াৰ কাৰণে যি কমিটি গঠন কৰি দিয়া হৈছিল আৰু কমিটিৰ পৰ্যালোচনা আৰম্ভ হৈ গৈছে ইতিমধ্যে। কেতিয়া আহিব এই ইয়াৰ ফাইনেল ৰিপৰ্ট আপোনালোকক এই সবিশেষ এই ভিডিঅ'টো জনাম। বন্ধুসকল, প্ৰথমতে ইয়াতে চাওক, পলম হ'লে অধিক সুদ ভৰিব লাগিব প্ৰতিষ্ঠান। ক্ষুদ্ৰ ঋণ ৰেহাইৰ পৰ্যালোচনা আৰম্ভ চৰকাৰৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই সম্পৰ্কত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গঠন কৰি দিয়া কমিটিয়ে পৰ্যালোচনা আৰম্ভ কৰিছে। অহা 4-5 দিনৰ ভিতৰত কমিটিয়ে ৰাজ্যত মহিলাই লোৱা ক্ষুদ্ৰ ঋণৰ তথ্য সংগ্ৰহ কৰিব। উল্লেখযোগ্য যে নিৰ্বাচনৰ সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় 12,400 কোটি টকাৰ ক্ষুদ্ৰ ঋণ ৰেহাই দিয়া হ'ব বুলি ঘোষণা কৰিছিল। মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে বিধানসভাত ঘোষণা কৰিছে যে সকলো ক্ষুদ্ৰ ঋণ ৰেহাই দিয়া হ'ব। ইতিমধ্যে চৰকাৰে এই সম্পৰ্কত পৰামৰ্শ দিবৰ বাবে নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহালৰ অধ্যক্ষতাত এখন কমিটি গঠন কৰিছে। মন্ত্ৰী সিংহালে আজি এই সম্পৰ্কত দৈনিক অসমৰ আগত কয়, বন্ধন বেংকৰ লগতে ক্ষুদ্ৰ ঋণ দিয়া প্ৰতিষ্ঠানসমূহৰ লগত আলোচনা আৰম্ভ কৰা হৈছে। বন্ধন বেংক আৰু ক্ষুদ্ৰ ঋণ দিয়া বিভিন্ন প্ৰতিষ্ঠানে ইতিমধ্যে কিমান ঋণ দিছে সেই তথ্য বিচৰা হৈছে। অসমৰ কিমান সংখ্যক মহিলাক প্ৰতিষ্ঠান কেইটাই ঋণ দিছে সেই তথ্য অহা 4-5 দিনৰ ভিতৰত সংগ্ৰহ কৰা হ'ব। তথ্য সংগ্ৰহ কৰি কমিটিয়ে পৰ্যালোচনাৰ পাছত মুখ্যমন্ত্ৰীক সকলো অৱগত কৰিব। মন্ত্ৰী অশোক সিংহালে কয়, চৰকাৰে ঋণ ৰেহাই দিয়াটো নিশ্চিত, কিন্তু কেনেধৰণে ঋণ ৰেহাই দিয়া হ'ব সেয়া আলোচনা কৰি নিয়ম প্ৰস্তুত কৰা হ'ব। তেওঁ আৰু কয় যে প্ৰতিষ্ঠানৰ কৰ্তৃপক্ষৰ লগত আৰু বৈঠক অনুষ্ঠিত কৰা হ'ব। আনহাতে ক্ষুদ্ৰ ঋণ দিয়া এটা প্ৰতিষ্ঠানৰ এজন বিষয়াই কয় যে ৰিজাৰ্ভ বেংকৰ নীতি নিৰ্দেশনাৰ মতেই ক্ষুদ্ৰ ঋণ দিয়া হৈছিল। কোনো প্ৰতিষ্ঠানে নিজাববীয়াকৈ ঋণ ৰেহাই দিব নোৱাৰে। নিজাববীয়াকৈ ঋণ ৰেহাই দিলে ৰিজাৰ্ভ বেংকৰ নীতি অৱমাননা কৰা হ'ব। ৰিজাৰ্ভ বেংকৰ নীতিয়ে প্ৰতিষ্ঠানে অৱমাননা কৰিলে প্ৰতিষ্ঠান দুখত পৰিব পাৰে। সেয়ে অসম চৰকাৰে ঋণ ৰেহাই দিয়াৰ নিয়ম কৰিলে প্ৰথমে চৰকাৰে প্ৰতিষ্ঠানসমূহক ধন আদায় দিব লাগিব, অন্যথা ঋণ আদায় নহ'ব। ক্ষুদ্ৰ ঋণ দিয়া প্ৰতিষ্ঠানে নিয়মমতে এতিয়াও ঋণ সংগ্ৰহ অব্যাহত ৰাখিছে, এয়া বন্ধ কৰিব নোৱাৰি। বিষয়াজনে কয় যে যিমানে মাহ বাগৰিব সিমানে ঋণৰ সুদ বৃদ্ধি হৈ গৈ থাকিব। পলম হ'লে ঋণ লোৱাসকলে অধিক সুদ ভৰিব লাগিব। তো বন্ধুসকল, মাইক্ৰ' ফাইনেন্স কিস্তিসমূহ কি নিয়মেৰে পৰিশোধ কৰিব এই সংক্ৰান্তত ৰিপৰ্ট, ফাইনেল ৰিপৰ্ট অহাৰ পিছত আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত এই সবিশেষ আপোনালোকক জনাই ৰাখিম। ইয়াৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।